Hello students, how are you? আজি আমি এটা নতুন লেকচার লৈ আহিছো, okay? Part 2 of human eye and the colorful world. Already তাৰে part 1 তো আছে, তোমালোকে চাবা, যত আমি up to 2016 লৈকে questions বিলাক already discuss কৰিছো. তো আজি 2017 ৰ পৰা 2017 লৈকে কৰিছিলো, আজি 2018 ৰ পৰা ডিসকাস কৰো. এইটা বহুত ইম্পৰ্টেন্ট কোৱেশ্চনস, যোনটো প্ৰেক্টিস কৰিলে তোমাৰ গোটেইখিনি ইম্পৰ্টেন্ট কোৱেশ্চনস কভাৰ আপ হৈ যাব, ওকে? তো কি কৈছে, the far point of a myopic eye is 80 centimeter in front of the eye. What is the nature and the power of the lens required to correct the problem? Why do we have two eyes for vision and not just one? Okay, কি কৈছে, আচ্ছা মায়োপিয়া কি আছিলে? মায়োপিয়াৰ আন এটা নাম আছিলে নিয়াৰ সাইটেডনেস, অৰ্থাৎ ওচৰতটো দেখা পায়, দূৰতটো দেখিবৰ কাৰণে অসুবিধা হয়, ওকে? তো ফাৰ পইণ্ট অফ আ নৰ্মেল পাৰ্সন ইজ ইনফাইনাইট। আমি দূৰ, কিমান দূৰলৈকে দেখিব পাৰো? ইনফাইনাইট, ওকে? ইনফিনিটি লৈকে চাব পাৰো। কিন্তু এটো কোৱেশ্চনত দিয়া আছে যে যোনজন মানুহৰ মায়োপিয়া হৈছে তাৰ ফাৰ পইণ্টটো ইনফিনিটি নাই, ওচৰ চাপি আহিছে। কিমানত আহি গৈছে? 80 সেন্টিমিটাৰত আহি গৈছে। এতিয়া what is the nature and the power of the lens required to correct the problem? So আমি লাস্ট লেকচাৰটো গম পাইছিলো কি মায়োপিয়াৰ কাৰণে, ওকে, to correct myopia we need to use কোনটো লেন্স? কনকেভ লেন্স, ওকে? তাৰপিছত এটো ক্যালকুলেশনটো কৰিব লাগিব পাৱাৰ অফ দা লেন্স ওলাবৰ কাৰণে। এতিয়া পাৱাৰ অফ দা লেন্স ওলাবৰ কাৰণে আমাক লাগিব ফোকেল লেন্থ, বিকজ পাৱাৰ ইজ দি ৰেচিপ্ৰকেল অফ ফোকেল লেন্থ। আমি ফোকেল লেন্থটো যদি ওলাব পাৰো তেতিয়াহলে আমি পাৱাৰটো ওলাব পাৰিম, ওকে? তো ফোকেল লেন্থটো কেনেকে ওলাবা? তোমালোকে লেন্সৰ ফৰ্মুলাটো ইউজ কৰিব পাৰি, ইউজিং thin lens formula, কি আছিলে? -1/u plus 1/v equals to 1/f, ওকে? এতিয়া পৰিস্থিতিটো কেনেকুৱা যে সাপোজ এটো চকুটো আছে, মায়োপিয়াৰ কাৰণে লাইটটো যেতিয়া দূৰৰ পৰা আহি থাকে, লাইটটো ৰেটিনাৰ সন্মুখত ফৰ্ম হৈ যায়, ইমেজটো ৰেটিনাৰ সন্মুখত ফৰ্ম হৈ যায়, কিন্তু দেখি পাবৰ কাৰণে লাইটটো ক'ত পৰিব লাগিছিলে? ৰেটিনাত পৰিব লাগিছিলে, তেতিয়াহে দেখি পালেহেঁতেন। কিন্তু লাইটটো আগতেই পৰি যায়, ৰেটিনাৰ সন্মুখতে
লাইটটো মিট হৈ যায় অৰ্থাৎ এই লেন্সৰ আমাৰ যোনটো নেচাৰেল লেন্স আছে তাৰ পাৱাৰটো অলপ বেছি আছে তো কি কৰিব লাগিব আমি এটা কনকেভ লেন্স ইউজ কৰিম যোনে এই ৰেটোক অলপমান ডাইভাৰ্জ কৰাই দিব ওকে তাৰে পিছত আমাৰ চকুৰ লেন্সে যেতিয়া হেতু কনভাৰ্জ কৰাব ধুনিয়াকে হেতু ৰেটিনাত পৰি যায় তো কনকেভ লেন্সটোৱে যোনটো লাইট আহি আছে হেতুক অলপমান দূৰ কৰি দিব তাৰ পিছত আমাৰ চকুৰ লেন্সটোৱে হেতুক আকৌ কনভাৰ্জ কৰি কিনে ৰেটিনাত ফৰ্ম কৰি দিব ওকে এতিয়া আমাৰ চকুৰ কাৰণে লাইটটো কৰ পৰা আহিছে চোৱা আমাৰ চকুত যোনটো লাইট ৰে পৰিছে হেতুটো এনেকুৱাহে হয় অলপ তেৰাহে হয় তো আমাৰ চকুটোৰ কাৰণে লাইটটো আহি আছে ইমান মান জাগাৰ পৰা ওকে একচুয়ালি লাইটটো কৰ পৰা আহি আছিল ইনফিনিটিৰ পৰা ওকে এটো অলপ ডাইভাৰ্জ কৰি দিব এটো কনকেভ লেন্সে তাৰপিছত চকুৰ কাৰণে লাইটটো কেনেকৈ পৰিছে অলপ তেৰাকে পৰিছে ওকে তাৰপিছত হেতু কনভাৰ্জ কৰি কিনে ইমেজটো ৰেটিনাত ফৰ্ম হৈছে সো where is the object actually object to আছে ইনফিনিটি সো এই অবজেক্ট ডিসটেন্স তো লব লাগিব তুমি ইনফিনিটি বুলি ওকে আৰু এই যোনটো ৰেটো আছে হা হেতু কৰ পৰা আহা লাগিছে ইয়াৰ পৰা সো দিস ইজ দ্য ইমেজ ওকে দিস ইজ দ্য ইনসিডেন্ট ৰে দিস ইজ দ্য রিফ্লেক্টেড রে ওকে রিফ্লেক্টেড রেৰ লগত কি বস্তু এসোসিয়েটেড থাকে কি বস্তু জড়িত হৈ থাকে ইমেজ ওকে তো ইমেজটো যদি 80 সেন্টিমিটাৰত থাকে তেতিয়াহ'লে তো ধুনীয়াকৈ দেখা পাই আছে কাৰণ মায়োপিক আইৰ কাৰণে 80 সেন্টিমিটাৰ দূৰত্বটো কমফৰ্টেবল হয় ই দেখা পাই আছে 80 সেন্টিমিটাৰ তো এই ইনসিডেন্ট ৰেটো অলপমান ডাইভাৰ্জ কৰাই দিব লাগিব যাতে ৰেটো কৰ পৰা আহা হেন লাগে 80 সেন্টিমিটাৰ দূৰৰ পৰা আহা হেন লাগে কাৰণ 80 সেন্টিমিটাৰ দূৰৰ পৰা যদি লাইটটো আহি আছে তো এই মায়োপিক আইটো এটো দেখা পাব ওকে তো ইমেজ ডিসটেন্স ইজ 80 মাইনাস লব লাগিব ওকে এইটা ভ্যালু ইয়াতে পুট কৰি দিয়া anything divided by infinity is 0 so you have এটো 0 হৈ গল এটো কিমান আছে -80 আছে is 1 by f ওকে আৰু আমি জানো কি 1 by f তো পাৱাৰ হয় তো পাৱাৰ তো তোমালোকে -1 by 80 পালা না এটো ভুল তুমি ফোকেল লেন্থটো সেন্টিমিটাৰৰ পৰা মিটাৰত নিব লাগিব চোৱা ইয়াৰ পৰা f টো লৈ লোৱা f কি হ'ব এটো বস্তুটো উল্টাই দিয়া তো দিস ইজ -80 সেন্টিমিটাৰস ওকে 82 সেন্টিমিটাৰত দিয়া আছে এটো তুমি মিটাৰত কনভার্ট কৰিব লাগিব মিটাৰত কনভার্ট কৰিব কাৰণে আমি জানো যে ডিভাইডেড বাই 100 কৰিব লাগে এটো তোমাৰ মিটাৰ হৈ ঠিক আছে এতিয়া তুমি পাৱাৰটো উলোৱা p equals to 1 by f f to কি হয় 80 by 100 লাগে অলপমান আৰু সিম্পলিফাই কৰি দিয়া এটো 0 to কাটি গল 2 4 times 2 5 times okay so this is -4 by 5 meter okay
and what is power? It is the reciprocal of focal length. Focal length to ultai dia, so etu 4/5 asil ultai dile 5/4 hol, etu diopter hobo tomar. Focal length to meter ot prothome convert kori loba, tar pisot he power to calculate korba. Etu divide korle kiman hobo? 4 1 the 4 10 thakil 2 5. Okay, therefore etu juntu myopic person to ase tar চকুৰ correction to korbo karone amak ki lage, what is the nature and power of the lens sudhise to, the nature of the lens is concave lens and the power should be minus 1.25 diopter. বুঝি পাইছা? আৰু কি সুধিছে? সুধিছে যে why do we have two eyes for vision and not just one? এটো কাৰণে কিমান দিয়া আছে? 1 মাৰ্ক দিয়া আছে. ওকে, তো আমাৰ দুটা চকু হা থাকে যাতে আমি বস্তুবিলাক 3D ফিল তো করব পারো, হ্যাঁ 2D মানে এখন ফটো, ওকে ডেপথ পারসেপশন তো নাহে, ওকে দুটা চকু থাকিলে হে ডেপথৰ পারসেপশন তো আহে, বস্তুবিলাক আমি 3D মডেল তো দেখা পাও. ওকে, আৰু এটা কথা আছে কি এটা চকুৰ কাৰণে ফিল্ড অফ ভিজন তো কম. ওকে, ইখিনি মানৰ পৰা ইখিনি মানলৈকে দেখা পাই আছো, কিন্তু দুটা চকু থাকা কাৰণে ফিল্ড অফ ভিজন তো বাঢ়ি গৈছে, মই ইখিনি জায়গাও দেখা পাই আছো. ওকে, মই সন্মুখত চাই আছো, ওকে মই সন্মুখত থাকা বস্তুখিনি ভালকে দেখা পাই আছো ক্লিয়াৰলি, কিন্তু অলপ পেৰিফেৰেল ভিজন অলপ আছে, ইখিনি সাইডৰ বস্তুটো অলপ ফেইন্টলি মই গম পাই আছো. ওকে, যেতিয়া মই বাইক চলাই থাকো সাইডৰ পৰা এখন বাইক আহে, মোৰ অলপ আভাস এটা লাগে, মই গম পাওঁ, অলপ ফিলটো হয়. ওকে, এটা চকু যদি থাকিলেহেঁতেন এই সাইডৰ পৰা অহা বস্তুটো আমি বুজিয়ে নাপালো, ৰাইট? সো দ্য ৰিজন ৱাই আমার দুটা চকু থাকার কারণে বেনিফিট তো, ওকে we have two eyes, okay, to give us a larger view. Also having two eyes gives 3D vision, okay, depth perception. ওকে, বুঝি পাইছা? যিকোনো এটা লিখিলে হল, লার্জার ভিউতকে বেটার তুমি ডেপথ পারসেপশন আর 3D তো বিষয় মেনশন করলে ভালো. ওকে, let's try the next one. এনেকুৱা সিমিলার কোয়েশ্চন তার মানে 2016 তো আইছিলে, সো লাস্ট লেকচারটো মইতো প্রবলেম কৰোৱা নাই, মই ভাবিছো এতিয়া কৰাম. So for a person, near point of vision is 100 centimeters. Okay, ওচৰত এটা নর্মাল আই কিমানটো দূৰত দেখিব পাৰে ক্লিয়াৰলি? লিষ্ট ডিস্টেন্স অফ ডিস্টিংক্ট ভিজন তো কিমান হয়? 25 সেন্টিমিটার হয়. ওকে, এটা নর্মাল আইৰ কাৰণে কি ওচৰত কিমান ওচৰত চাব পাৰে? 25 সেন্টিমিটার. কিন্তু এইজন মানুহৰ অলপ প্ৰবলেম আছে, তেওঁৰ যোনটো নিয়াৰ পইণ্টটো আছে ওচৰতটো সেইটো কিমান হৈ গৈছে? 100 সেন্টিমিটার হৈ গৈছে. ওকে, what should be the power and nature of the lens he must wear so as to have a normal vision? Draw the right angle. Okay, 1 plus 1 plus 1 mark দিয়া আছে. Okay, তো ওচৰৰ প্ৰবলেম আছে, ওচৰত দেখাটো প্ৰবলেম আছে. ওকে, ওচৰত দেখাটো প্ৰবলেম আছে যদি he is suffering from hypermetropia. Okay, hypermetropia কি আছিল? এই দূৰতটো দেখা পায়, ওচৰতটো দেখা নাপায়. আৰু hypermetropia প্ৰবলেমটো কাৰেক্ট কৰিব কাৰণে আমি কনভেক্স লেন্সৰ ব্যৱহাৰ কৰো. ঠিক আছে, মায়োপিয়াৰ কাৰণে কনকেভ, hypermetropiaৰ কাৰণে convex. Okay, so what should be the power and nature of the lens? Okay,
the person, let me use white pen, the person is suffering from hypermetropia and the nature of lens to be used is convex lens. Okay, तो convex lens কাৰণে focal length positive হয় তো power তো positive ওলাব power তো কিমান হ'ব calculation তো কৰিব লাগিব ন তো পাৱাৰৰ ক্যালকুলেশন কৰিব কাৰণে যেনেকৈ আমি আগতে কৰিছিলো focal length তো ওলাব লাগিব okay for that you will have to use thin lens formula minus 1 by u plus 1 by v equals to 1 by f okay এতিয়া रे डायग्राम বনাব দিছে নহয় okay रे डायग्राम বনাব দিছে रे डायग्राम তোৰ সহায়ত আমি u কি লম v কি লম হেতু ওলাব পাৰিম চাবা এতিয়া অবজেক্টটো যদি 25 সেন্টিমিটাৰত থাকে তেতিয়া এটা নরমাল মানুহে দেখা পায় কিন্তু এইজন মানুহজনে 100 সেন্টিমিটাৰত থকা বস্তুটোহে দেখা পাব okay because যোনটো লাইট ৰে 25 সেন্টিমিটাৰ পৰা আহি আছে হেতু লাইট ৰে ৰেটিনাত ফোকাস নহয় কিনে ৰেটিনাৰ পিছফালে ফোকাস হৈ যায় okay তাৰ মানে যোন মানুহৰ হাইপাৰমেট্ৰোপিয়া হৈ আছে তাৰ লেন্সটোৰ পাৱাৰটো কম আছে হি কনভাৰ্জ কৰাই কিনে ইয়াতে ৰেটিনাত পেলাব পৰা নাই okay তো কি কৰা যায় অলপ সহায় কৰি দিয়া যায় okay তো এটা বাহিৰাকে কনভেক্স লেন্স আমি ব্যৱহাৰ কৰো যাতে হি লাইটটো অলপমান কনভাৰ্জ কৰি দিয়ে অলপমান কনভাৰ্জ কৰি দিলে okay ইখিনি যে অলপমান কনভাৰ্জ কৰি দিলে এটো বাহিৰা লেন্সটোৱে তাৰ পিছত আমাৰ চকুই হেতুক সাফিশিয়েন্টলি কনভাৰ্জ কৰাই কিনে ৰেটিনাত মিলাই দিব পাৰিব okay এতিয়া এই যোনটো লেন্সটোৱে কনভাৰ্জ কৰাইছিলে হেতু কনভাৰ্জ এনেকুৱাকে কৰিব লাগিব যাতে লাইটটো কোৰ পৰা আহা হেন লাগে যেন লাইটটো এটো ৰে নাথাকিব এতিয়া this ray will not be there
অকমান কনভাৰ্জ কৰাই দিব লাগিব এই লেন্সটোৱে লাইটক অকমান কনভাৰ্জ কৰাই দিব লাগিব যাতে এইবাৰ অলপমান সহায় হৈ যায় আমাৰ চকুটোৰ নেচাৰেল লেন্সৰ কাৰণে বাকিখিনি কনভাৰ্জ কৰাবৰ কাৰণে আৰু ইমেজটো ফাইনেলি ৰেটিনাত ফৰ্ম কৰাবৰ কাৰণে ওকে সো আসলকে অবজেক্টটো ক'ত ৰাখিছে 25 object distance is 25 okay এতিয়া এই আর্টিফিশিয়াল লেন্সটোৱে বাহিৰা লেন্সটোৱে লাইটটোক জাস্ট সাফিসিয়েন্টলি কনভার্জ কৰাই দিব লাগিব যাতে এনেকুৱা লাগে যেন লাইটটো ক'ৰ পৰা আহি আছে 100 সেন্টিমিটাৰৰ পৰা আহি আছে বিকজ 100 সেন্টিমিটাৰৰ পৰা যেতিয়া লাইটটো আহে তেতিয়া এই মানুহজনে কাৰেক্টলি দেখা পায় এটো কোৱেশ্চনত দিয়া আছে ওকে সো এই যোনটো ৰিফ্ৰেক্টেড ৰে আছে ৰিফ্ৰেক্টেড ৰেটো ক'ৰ পৰা আহান লাগিছে 100 সেন্টিমিটাৰ পৰা সো ৰিফ্ৰেক্টেড ৰেৰ লগত কি বস্তু জড়িত হৈ আছে ইমেজ ডিসটেন্স জড়িত হৈছে ইনসিডেন্ট ৰেৰ লগত কি জড়িত হৈ আছে ইনসিডেন্ট ৰেৰ লগত অবজেক্ট জড়িত হৈ আছে আৰু ৰিফ্ৰেক্টেড ৰেৰ লগত ইমেজটো জড়িত হৈ আছে তো v ইকুৱেলস টু -100 এবিলাক সেন্টিমিটাৰত আছে তো এটো ডাটা এটো তোমাৰ ড্ৰয়িংটো স্কেল পেন্সিল দি ভালকে ড্ৰ করবা এই ডাটাটো ইয়াতে পুট করে দিয়া u টু কিমান -25 v টু কিমান -100 ইকুয়ালস টু 1 বাই f ওকে এটো মাইনাসে মাইনাসে প্লাস হৈ গল কিন্তু ইয়াতে মাইনাসটো থাকি গল वन by f equals to LCM लो 100 হবো এটো হবো 4 এটো হবো 1 তার মানে এটো হল 3 by 100 এটো কিন্তু এটো পাওয়ার নহয় ওকে সো f কিমান আছে 100 upon 3 এটো সেন্টিমিটার আছে এটো মিটারত নিব লাগিব মিটারত কেনেকে নিয়ে ডিভাইডেড বাই 100 100 by 3 divided by 100 by 3 divided by 100 এটো তোমার মিটারত আইব সো এই 3 তো তলত নামি আহিল 100 100 কাটি গল কিমান থাকিল 1 by 3 মিটার therefore পাওয়ার কি হবো পাওয়ার তো ফোকাল লেন্থ আর রেসিপ্রোকাল ওকে তো ফোকাল লেন্থ ওলাইছে 1 by 3 এটো উল্টাই দিয়া তুমি 3 ডায়োপ্টার হইছে ওকে সো এই 3 মার্কৰ কাৰণে তুমি গীতা বস্তু কৰিব লাগিব ঠিক আছে বেছি টাইম না লাগে মই এক্সপ্লেইন কৰি আছো কাৰণে টাইম লাগিছে পটাপট হৈ যাব এতিয়া এটো ট্ৰিকটো এটা ট্ৰিক এটা ধৰা মই ভাবি কিনে উলাইছো সাগে সহায় হ'ব ওকে চোৱাচোন ফার পয়েন্ট কত থাকে ফার পয়েন্ট ইনফিনিটি হ্যাঁ তো নর্মাল তো ইয়াতে বহিব ইউথ নর্মাল তো বহিব অবজেক্ট ডিস্টেন্সত হ্যাঁ নর্মাল আই ডাটাটো বহিব নর্মাল আই হ্যাঁ আৰু ভিত বহিব ডিফেক্টিভ আইৰ ডাটাটো ডিফেক্টিভ ওকে যেতিয়া মিরর ফর্মুলাটো তুমি বহাবা তাতে ইউ আৰু ভি কি হ'ব ইউ তো হ'ব নর্মাল ভিজনটো নর্মাল ভিজনৰ ডাটা নর্মাল ভিজন নর্মাল আই এটা দূৰটো কিমান দেখিব পাৰে ইনফিনিটি ওচৰটো কিমান দেখিব পাৰে 25 তো এইজন মানুহৰ মায়োপিয়া যে হৈ আছে মায়োপিয়া মানে ওচৰটো দেখা পায় দূৰটো দেখা নাপায় ঠিক আছে তো দূৰটো তেওঁৰ কিখিনি মানৰ পৰা দেখা পায় বুলি কৈছে হেতু তুমি ভিত বহাবা হ্যাঁ দূৰটো কিখিনি দূৰত দেখা পোৱা বুলি কৈছে হেতু ভিত বহাবা আৰু নর্মাল আই ডাটাটো ইউত বহাবা নর্মাল দূৰত আমি কিমান লৈকে দেখিব পাৰো ইনফিনিটি তো এটো নর্মাল আইটোৰ কাৰণে তুমি বহাবা ইউত বহাবা নর্মাল আইৰ ডাটাটো আৰু ভিত বহাবা ডিফেক্টিভ আইৰ ডাটাটো এটো সেম বস্তু ইয়াতে হৈ আছে চোৱা হ্যাঁ এইজন মানুহৰ নিয়াৰৰ প্ৰবলেম আছিল
ওকে নিয়াৰ টু এটা নৰ্মেল আই কিমান দেখিব পাৰে 25 ওকে সো এটো চোৱা ইউ টুত নৰ্মেল আই ডাটাটো পৰিছে আৰু এইজন মানুহৰ হা ওচৰৰটো কি হৈ গৈছে 100 সেন্টিমিটাৰ হৈ গৈছে ওকে এক্সকিউজ মি এটো চোৱা ডিফেক্টিভটো অলৰাইট সো এই ইমান ৰে ডায়াগ্ৰাম বনাই কিনে তুমি সময় নষ্ট কৰিব নালাগে তুমি মিৰৰ ফৰ্মুলাটোত ইউ টুত বহাবা নৰ্মেল বস্তুখিনি ইনফৰমেশনটো আৰু ভিত বহাবা ডিফেক্টিভৰ ইনফৰমেশনটো তুমি আনসাৰ পাই যাবা ওকে আই হোপ বস্তুটো ক্লিয়াৰ হৈ গৈছে why is a normal eye not able to see clearly the object's place closer than 25 centimeter we have discussed কি নৰ্মেল ভিজন নৰ্মেল আই এটা কিমান দেখিব পাৰে কিমান ওচৰত থকা বস্তুটো দেখিব পাৰে 25 সেন্টিমিটাৰ তাতকেও যদি ওচৰত থৈ দিও ভালকে দেখি পাব জানো কিতাপ এখন ইমান মান ওচৰত লৈ কিনে পঢ়িবাচোন দেখা পাবা নেকি ভালকে নোপোৱা তো কিয় নাপায় সুধিছে মই যদি 25 সেন্টিমিটাৰত ওচৰত ৰাখি কিনে চাব বিচাৰো বস্তুটো কিয় ভালকে দেখা নাপাওঁ ওকে it has everything to do with power of accommodation চোৱাচোন আমাৰ চকুটোৰ থিকনেসটো পাতলা হব মোটা হব সেই থিকনেসটো কোনে কন্ট্ৰোল কৰে সিলিয়ারি মাসলস ওকে এতিয়া সিলিয়ারি মাসলসটো যেতিয়া রিল্যাক্স হৈ যায় চাবা এটো মই লেখা দিছো যেতিয়া সিলিয়ারি মাসলস রিল্যাক্স থাকে তেতিয়া লেন্সটো থিন হয় পাতলা হৈ যায় থিন পাতলা হা আৰু তেতিয়া হলে আমি দূৰৰ বস্তু দেখা পাওঁ আৰু যেতিয়া সিলিয়ারি মাসলস কন্ট্রাক্ট কৰে তেতিয়া লেন্সটো ঠিক হৈ যায় মোটা হৈ যায় ওকে আৰু তেতিয়া আমি ওচৰৰ বস্তু দেখা পাওঁ ঠিক আছে তো সিলিয়ারি মাসলসে যেতিয়া কন্ট্রাক্ট কৰে আৰু লেন্সটো ঠিক কৰি দিয়ে হেতুৰ এটা লিমিট এটা আছে ওকে মই এটো ইয়াতে লগাব পাৰিছো কিন্তু পিঠিতটো লগাব নোৱাৰো সব বস্তু লিমিট থাকে ওকে তো সিলিয়ারি মাসলসে লেন্সটো মোটা কিমান কৰিব পারব কি ইখিনিয়ে কৰিব পাৰিছে যে তুমি 25 সেন্টিমিটার দূৰত থকা বস্তুটো পঢ়িব পাৰিছা দেখিব পাৰিছা কিন্তু তাতকে বেছি নোৱাৰে তাতকেও বেছি যদি পাৰিলেহেঁতেন আৰু ওচৰৰ বস্তুটো তুমি দেখি পালাহেঁতেন ওকে so it is the limitation of the ciliary muscles কি হি ইমানখিনিয়ে কন্ট্রাক্ট কৰিব পাৰে লেন্সটো ইমানখিনিয়ে ঠিক বনাব পাৰে যে তুমি 25 সেন্টিমিটাৰৰ অবজেক্টটো দেখি পোৱা তাতকে ঠিক হ'ব নোৱাৰে বুজি পাইছা so why a normal eye not able to see clearly the object place closer than 25 centimeter because okay because of the limitation of contraction of the ciliary muscles
ওকে চিলিয়াৰী মাসেলছ খিনি বাস ইমান খিনিয়ে কন্ট্ৰেক্ট হ'ব পাৰে আৰু লেন্স খিনিক ইমানে ঠিক কৰিব পাৰে যেন তুমি 25 সেন্টিমিটাৰৰ বস্তুখিনি দেখি পোৱা কিন্তু তাৰে ওচৰত আৰু দেখি নাপাবা বুজি পাইছা অলৰাইট অলৰাইট তাৰপিছত আহিল what are the defects of vision we have already discussed two defects myopia and hypermetropia তাৰ বাহিৰে আৰু দুটা ডিফেক্ট তোমালোকৰ কিতাপত মেনশন আছে presbyopia আৰু cataract the defects of vision are প্ৰথমটো myopia বা near sightedness okay ইয়াতে এক লাইন লিখি দিবা কি myopia a person suffering from myopia is able to see nearby objects clearly but cannot see distant objects clearly okay next to hypermetropia বা far sightedness ইয়াতে এক লাইন লিখি দিব পাৰা কি a person suffering from hypermetropia can see far away objects clearly but cannot see nearby objects clearly next হল presbyopia okay presbyopia তো কি হয় আমাৰ এটা কোশ্চেন আছে এটোৰ ওপৰত উইল ডিসকাস দেট presbyopia মেইনলি কি হয় যেতিয়া মানুহৰ বয়স হৈ যায় থাকে চিলিয়াৰী মাসেলছ খিনি কমজোৰ হৈ যায় থাকে আৰু হি কন্ট্ৰাক্ট আৰু ৰিলেক্স তো ভালকে কৰিব নোৱাৰা হৈ যায় থাকে ওকে তোমালোকে পাইছে চাগে তোমালোকৰ পেৰেন্টস বিলাকৰ ৰিডিং ক্লাसेस লাগা হৈ যায় সিহঁতৰ ভিজন ঠিকে থাকে ওকে কিন্তু বয়সৰ কাৰণে চিলিয়াৰী মাসেলছ তো কমজোৰ হৈ যায় আৰু তেতিয়া ৰিডিং ক্লাसेस লাগা হৈ যায় ওচৰতো প্ৰবলেম হৈ যায় finally there is another one cataract cataract তো কি হয় যোনটো আমাৰ চকুৰ লেন্স তো থাকে এটো বগা পৰি যায় অপেক হৈ যায় মানে আৰ পাৰ যে লাইট তো ৰিফ্লেকশন করব নোৱাৰা হৈ যায় okay so these are the defects of vision তাৰপিছত কি কৈছে কোশ্চেনটো কি a person needs a lens of minus of power minus 5.5 diopter for correcting his vision for correcting his near vision he needs a lens of power 1.5 diopter আর ওচৰতটো অসুবিধা আছে দূৰতটো অসুবিধা আছে ঠিক আছে
নিয়ার ভিজন টু কারেক্ট করব কারণে তাক লাগে পাওয়ার 1.5 ডায়োপ্টার তারপর সুধিছে হোয়াট ইজ দা ফোকাল লেন্থ অফ দা লেন্স রিকোয়ার্ড ফর কারেক্টিং ডিস্টেন্ট ভিজন দূরৰটো ইয়াতে ইনফরমেশন তোমার ওচৰৰটো দিয়া আছে দূৰৰটো দিয়া আছে কিন্তু কোৱেশ্চনটো তোমাক সুধিছে ফোকাল লেন্থ দূৰৰটোৰ কাৰণে ঠিক আছে চোৱা দূৰৰটোৰ পাৱাৰ তোমাক দিয়া আছে এইটো -5.5 ডায়োপ্টাৰ ওকে তো ফোকাল লেন্থটো কেনেকে পাবা ৰেচিপ্ৰকেল অফ পাৱাৰ given power equals to -5.5 diopter for distant vision আর পাওয়ার কি হয় পাওয়ার তো 1/f হয় তো f কি হবো 1/5.5 ওকে এটো আছে তোমার মিটারত তুমি যদি বিচারা এটো সেন্টিমিটার করে লও পারা -100 divided by 5.5 centimeters okay 100 multiply করে দিলে মিটার পর সেন্টিমিটার আই যায় so this is 5 দি যদি মই ক্যান্সেল করো এটো 20 হয়ে গেল এটো 1.1 হবে ওকে so decimal টো যদি উঠাই দিয়া উপৰত 200 হৈ যাব so it is 200 upon 11 so this is minus 18.18 centimeters okay লাস্টত তোমালোকে যোনটো কোৱেশ্চন আছে হেতুকে কনক্লুজন স্টেটমেন্ট বনাই দিবা okay the focal length of the lens required for correcting distant vision is minus 18.18 centimeters okay আচ্ছা মাইনাস তো লিখব না লাগে I mean মাইনাস তো কি বুঝায় যে লেন্স তো কনকেভ লেন্স হয় ওকে নাকি লিখি দিয়া therefore to correct distant vision a concave lens of focal length (18.18 centimeter) is required. Okay, বুঝি পাইছা? কি কলে? Draw the ray diagram to show how hypermetropia is corrected. The near point of a hypermetropic eye is 1 meter. What is the power of the lens required to correct this defect? Assume near point of the normal eye is 0.25 meter. 25 centimeter মানে 0.25 meter. ঠিক আছে? আচ্ছা, draw ray diagram এটি তোমালোকৰ কিতাপতে আছে। হাইপারমেট্রোপিয়া ন এইটো এইটো ছবিটো this figure you have to draw.
ওকে হাইপাৰমেট্ৰপিয়াৰ ক্ষেত্ৰত কি হয় লাইটটো ৰেটিনাৰ পিছফালে যাই কিনে ইন্টাৰসেক্ট কৰে ওকে তো আমি এটা কনভেক্স লেন্স ইউজ কৰি আছো ওকে যাতে লাইটটো অকমান আৰু বেন্ড কৰি দিব পাৰি যাতে হেল্প কৰি দিয়ে আমাৰ নৰ্মেল আইটো আৰু তাৰ পিছত নৰ্মেল আইটোৱে কি কৰিব ইমেজটো ফাইনালি ৰেটিনাত ফৰ্ম কৰি দিব সো যোনটো ছবিটো বনাব দিছে ইট ইজ দিস ওয়ান yes তাত বাহিৰে যোনটো পাৱাৰ বিচাৰিছে পাৱাৰটো আমি কৰিব পাৰিম এতিয়া চোৱা মই তোমালোকৰ টেকনিকটো কৈছিলো যে given ইউ আৰু ভি ইউটো কাৰ ল'ব লাগে নৰ্মেল ভিজনত চোৱা তাৰ কি বেমাৰ আছে হাইপাৰমেট্ৰপিয়া দূৰৰটোহি দেখা পায় ওচৰৰটোহি দেখা নাপায় ওচৰৰটো এটা নৰ্মেল আই কিমান ডিস্টেন্সত দেখা পায় 25 সেন্টিমিটাৰ এটো মিটাৰত দিয়া আছে 0.25 মিটাৰ ওকে আৰু হাইপাৰমেট্ৰপিয়াৰ কাৰণে তাৰ যোনটো ভিজনটো আছে এটো 1 মিটাৰত গুচি গৈছে ওচৰৰটো যোনটো 25 সেন্টিমিটাৰত দেখি পাব লাগিছিল এটো আৰু নাপাহি কিমান মান দূৰত থাকাটো দেখা পায় 1 মিটাৰত দেখা পায় সো দিস ইজ -1 মিটাৰ সো পাৱাৰ যদি লাগে -1 by u plus 1 by v equals to 1 by f u কি বহাই দিবা -0.25 সব মিটাৰত আছে দে এবাৰ v কি বহাবা -1 okay equals to 1 by f focal length তো এবাৰ মিটাৰতে পাবা okay so this is minus minus plus হৈ গল কিন্তু ইয়াতে মাইনাস আছে 1 divided by 1 মানে কি 1 এ আৰু ওকে 1 এ equals to 1 by f (0.25 মানে 1/4 বা তুমি এনে কৰিব পাৰা ডেসিমেলটো উঠাই দিয়া ওপৰত 100 বহাই দিয়া এটো ডেসিমেলটো উঠাই দিয়া ওপৰত 100 আহি গল 100 divided by 25 that is 4 okay so 4 minus 1 কৰিলে 3 okay so 4 minus 1 that is 3 equals to 1 by f okay এটো তুমি ডাইরেক্ট পাওয়ার বুলি কব পাৰিবা বস্তুবিলাক মিটাৰত আছে therefore power which is 1 by f is equals to 3 diopter ঠিক আছে পজিটিভ ওলাইছে সোয়া লেন্সটো কি হ'ব কনভেক্স হ'ব সো ৰে ডায়াগ্ৰামটো তুমি কিতাপৰ পৰা এটো চাই বনাই লবা আৰু পাৱাৰ ওলাব কাৰণে এটো ওকে all right so I have already prepared the answer okay why does the sun appear reddish early in the morning so প্ৰথম লেকচাৰটোত আমি এটা কোৱেশ্চন কৰিছিলো যত এটো আহিছিলে কি why is the sky blue it is due to scattering of light similarly সানসেটৰ সময়ত বা সানৰাইজৰ সময়ত যে সানটো আৰু আশে পাশে যে সব ৰেডিশ হৈ যায় বা লিটল অরেঞ্জিশ হৈ যায় তার কারণটো সেম ইট ইজ ডিউ টু দি স্ক্যাটারিং অফ লাইট ওকে তো এনেকুৱা হয় যে আউট অফ দ্য 7 কালার্স ডিপজিয়র যার ফ্রিকোয়েন্সি বেশি থাকে ইফালে ফ্রিকোয়েন্সি বেশি এনেকে বনাই দিছো যার ফ্রিকোয়েন্সি বেশি তার স্ক্যাটারিংটো বেশিকে হয় ওকে আৰু যার ফ্রিকোয়েন্সিটো কম তার স্ক্যাটারিংটো কমকে হয় তুমি এই কথাখিনি ওয়েভলেন্থৰ টার্মসতো কব পাৰা
লাইট ইজ এ ওয়েভ না, আর ওয়েভর ওয়েভলেন্থ থাকে। ওকে, তো যার ফ্রিকোয়েন্সি বেশি আছে তার ওয়েভলেন্থ তো কম। ওকে, ইন টার্মস অফ ওয়েভলেন্থ সিনারিওটো এনেকুৱা কি ভায়োলেটৰ পৰা ৰেড লৈকে যাই থাকোতে ফ্রিকুয়েন্সি কমি আহি থাকে কিন্তু ওয়েভলেন্থ বাঢ়ি যাই থাকে। ওকে, তো স্কেটারিং কাৰ বেছিকে হয়, যার ফ্রিকুয়েন্সি বেশি, বা তুমি এনেকেও কব পারা যে স্কেটারিং কাৰ বেছিকে হয় যার ওয়েভলেন্থটো কম থাকে। তো ব্লুৰ স্কেটারিং বেশি হৈ আছে, সানৰ পৰা মানে ভায়োলেট ইন্ডিগো এইবিলাক ফোটনস কমকে আহে, বেছিকে ব্লু আহে, তো ব্লুকে দেখা পাই আছা। So during the daytime, okay, this is you, to earth, this is you. During the daytime sun is closer, কিন্তু সানরাইজ বা সানসেটৰ সময়ত sun is further away. Okay, তো যেতিয়া এটো লাইটটো তুমি পাই আছা ডাইৰেক্টলি, বেছিভাগ কোনটো কালার স্কেটার হৈ আছে, ব্লু। Let me just use the blue color on. তো তোমার চকুত কি কালার পৰি আছে, ব্লু। কিন্তু যেতিয়া সানটো দূৰত থাকে, সানরাইজ বা সানসেটৰ সময়ত সানটো যে দূৰত থাকে, ওকে, এই লাইটটো যে আহি আছে, ব্লু খিনি স্কেটার হৈ গল ৰাস্তাত। তোমালোকৰ তাতে লাইটটো আহি পাওঁতে পাওঁতে অলৰেডি ব্লু খিনি স্কেটার হৈ গল। তো কোনখিনি স্কেটার হোৱা নাই, সেইখিনি আহি আছে। ওকে, ব্লুৰ স্কেটারিং সবতকে বেছিকে হয়। তো বাই দ্য টাইম লাইটটো তোমাৰ তাতে আহি পায়, অলৰেডি ব্লু খিনি স্কেটার হৈ গুচি গল। তো স্কেটার কোনখিনি হোৱা নাই, রেড, অরেঞ্জ, যার ওয়েভলেন্থ বেছিকে আছে সিহঁত স্কেটার হোৱা নাছিল। তো তোমালোকে লাইটটো আহোতে আহোতে ব্লু খিনি স্কেটার হৈ শেষ, কি খিনি আহি পাইছে, রেড খিনি আহি পাইছে, সেইকাৰণে রেড অরেঞ্জিস সেনেকুৱা দেখি পাই আছে। ওকে, তো সেইটো কথাকে মই ইয়াতে ওয়ার্ডছত অলরেডি প্রিপেয়ার কৰি থৈছো। The sun appears reddish in the morning due to the scattering of light by the Earth's atmosphere. At sunrise, sunlight has to travel a longer distance through the atmosphere to reach our eyes, which scatters away the shorter wavelength, that is blue. Okay, this leaves the longer, that is red and orange wavelengths to pass through, making the sun look reddish. Okay, so this is the explanation. I hope বুঝি পাইছা। wait a second. তাৰপিছত কৈছে কি, draw the ray diagram of an arrangement for observing scattering of light in colloidal solution. তো তুমি এনেকুৱা কিবা এটা বনাব লাগে। ওকে, অবভিয়াসলি এনেকুৱাটো বনাব নোৱাৰিবা, এনেকুৱা বনালে হ'ব কি this is a source of light. Okay, this is source, this is a beam of light. স্কেল পেন্সিল ইউজ কৰিবা, এনেকুৱাকে দেখাবা। ইয়াতে এটা বিকাৰ এটা লিখিবা য'ত তোমাৰ সেই আছে, সলিউশন আছে। ওকে, সলিউশন মানে কি, সাপোজ তুমি তাতে নিমখ দি কিনে গুলি দিছা, তো সল্ট সলিউশন হল। সাপোজ চেনি দি কিনে গুলি দিছা, সুগার সলিউশন হল। তো কিবা এটা সলিউশন এটা থাকিলে হল। ওকে, মেবি সল্ট সলিউশন। তো লাইটটো যেতিয়া এই সল্ট সলিউশন দি পার হব, লাইটৰ রাস্তাটো ব্রাইট হৈ নাযায়, it will not look bright. Okay, but if the light passes through a colloidal solution, this is the beam of light passing through a colloidal solution বা colloid কৈ দিলে। colloid মানে কি, মিল্ক, যদি মিল্ক 2 চামুচ দি কিনে পানীত গুলি দিয়া, ওকে, so that is colloid. colloid মানে
অলপমান পাৰ্টিকলৰ সাইজটো ডাঙৰ যেতিয়া পানীৰ ভিতৰত সল্টটো বা সুগাৰটো মিক্স হৈ যাব হা এটুক আমি সলিউশন বুলি কওঁ মানে the particles are very fine বহুত সৰু কিন্তু colloids কাক কয় পাৰ্টিকলটো অলপমান সাইজত আৰু ডাঙৰ সলিউশনৰ তুলনাত পাৰ্টিকলৰ সাইজটো ডাঙৰ তো এটো যদি মিল্ক হয় মিক্সচাৰ অফ মিল্ক এন্ড ওয়াটাৰ দিয়া আছে যদি ইয়াতে তুমি পানীত যদি 2 চামুচ মান গাখীৰ মিলাই দি দিয়া তো এটো ব্ৰাইট হৈ যাব উজ্জ্বল হৈ যাব এটো ইয়াতে দেখা পাইছা হা ইয়াতে যে লাইটটো পার হইছে এটো দেখুৱা নাই ওকে কিন্তু ইয়াতে উজ্জ্বলকে দেখাইছে ওকে আৰু ইয়াতে সাসপেনশন আছে সাসপেনশন মানে কি কলয়েডাল পাৰ্টিকলছত কেও সাইজটো ডাঙৰ যেনেকে যদি তুমি 2 চামুচ মান ইয়াতে স্যান্ড মিক্স করে দি দিয়া that will be your suspension okay তো সাসপেনশনটো তার মানে আমি এই লাইটৰ স্ক্যাটাৰিংটো অবজার্ভ কৰিব পাৰো রাইট সো এনেকুৱাকে দেখাই দিবা কি ইয়াতে এটো লাইটটো চমকি যাব ওকে সো ইয়াতে লিখি দিবা তলত যে path of light becomes visible similarly আৰু এটা বনাব পাৰা এটো লাইটটো এটো সাসপেনশন বুলি লিখিলে হল হ্যাঁ path of light becomes visible in suspension also কিন্তু যেতিয়া লাইটটো সলিউশনৰ থ্ৰু দি যায় the path of light is not visible path of light is not visible এটো লিখি দিবা এনেকুৱাকে স্কেল পেন্সিল লয় এনেকে লিখি দিবা ইয়াতে সলিউশন অফ সল্ট সলিউশন বা সুগার সলিউশন বুলি লিখি দিবা ইয়াতে path of light not visible আৰু কলয়েড আৰু সাসপেনশন অফ path of light to visible হ'ব এনেকে লিখি দিবা ওকে alright the change of focal length of an eye lens is caused by action of pupil retina ciliary muscles and iris তো কৈ আছিলো ciliary muscles বুলি এটো আইছে 2020 আইছে 1 মার্কৰ অবজেক্টিভ কোশ্চেন তাৰপিছত what do you mean by dispersion of white light draw the ray diagram to show the dispersion of white light when light passes through a prism alright তো যেতিয়া white light okay prismৰ through দি পাৰ হৈ যায় তেতিয়া light to তাৰ constituent colors ভাঙি যায় it breaks down into its constituent colors that is Vibgyor এটো তুমি ইয়াতে এনেকুৱাকে দেখাব লাগিব কি লাইট টু বেলেগ এমাউন্ট অফ বেন্ড হৈ আছে ওকে রেডৰ বেন্ডিং তো কম হৈ আছে কিন্তু ভায়োলেটৰ বেন্ডিং তো বেছি হৈ আছে okay this is the drawing that you have to draw otherwise dispersion of white light is the splitting of white light into its 7 constituent colors that is Vibgyor as it passes through a transparent medium like a glass prism okay naturally আমি rainbow দেখা পাও dispersion of light okay so this came in 2020 okay last question what is presbyopia etu tumar 1+2 there must be another part juntu moi yate dia nai because moi etu agote kobat di disu okay to etu most probably 1 mark ore hoy so what is presbyopia presbyopia is a kind of defect in which the power of accommodation of the eye usually decreases with aging for most people the near point gradually recedes away and they find it difficult to see nearby objects comfortably and distinctly without corrective eyeglasses comfortably and distinctly distinct means clear distinct মানে clear okay তো presbyopia তো কি হয় বয়সৰ লগে লগে সিলিয়ারি মাসলস তো কমজোর হৈ যায় কমজোর হোৱাৰ কাৰণে যোনটো নিয়াৰ পইণ্ট থাকে 25 সেন্টিমিটাৰ নরমাল মানুহৰ হেতু দূৰ গুচি যায় রিসিডস ওকে রিসিডস মানে দূৰ গুচি যায় ওকে সেইকাৰণে হিহতে ওচৰৰ বস্তুবিলাক পঢ়িবৰ কাৰণে অসুবিধা পায় সেইকাৰণে ৰিডিং গ্লাसेस লাগে বুলি কয়
So yeah, that's your definition for this one, press myopia. All right. So 2020 লৈকে discuss হল, next class next lecture মই বাকিখিনি discuss কৰিম. These are very important questions, এইকেইটা practice কৰিলে definitely তোমালোকৰ বহুত help হ'ব তোমালোকৰ upcoming exams কাৰণে. Wish you all the best. Thank you.